নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুন এটা ভিডিঅ'ত সকলোকে স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'ত APSC MAIN মেইনছৰ GS-2 আৰু GS-2ৰ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনৰ ওপৰত এটা এনচাৰ ৰাইটিঙৰ ভিডিঅ' আমি আলোচনা কৰিম, যিটো অসমীয়াত আছে আৰু এইটো এটা খুবেই গুৰুত্বপূৰ্ণ ভিডিঅ়। আপোনালোকে শেষলৈকে চাব। ডিছকাছ দ্য ছিগনিফিকেন্স অফ ষ্ট্ৰেইট অফ মালাক্কা ইন ইণ্টাৰনেশ্যনেল ট্ৰেড, আন্তঃৰাষ্ট্ৰীয় বাণিজ্যত মালাক্কা জলদ্বীপৰ তাৎপৰ্যৰ বিষয়ে আলোচনা কৰা। ইয়াৰ এনেকৈ লিখিব, এইখিনি হ'ব আপোনালোকৰ ইণ্ট্ৰডাকশ্যনখিনি। ইণ্ডোনেছিয়াৰ সুমাত্ৰা দ্বীপৰ পূৰ্ব উপকূল আৰু মালয় উপদ্বীপৰ পশ্চিম উপকূলৰ মাজত অৱস্থিত দক্ষিণ পূব এছিয়াৰ 550 মাইল দীঘল পানীৰ সংকীৰ্ণ অংশ মালাক্কা জলদ্বীপ। ইয়াৰ দক্ষিণ পূব মূৰত ছিংগাপুৰ আৰু জলদ্বীপৰ সৈতে সংযুক্ত। মালাক্কা জলদ্বীপৰ ফাৰ্নেল আকৃতিৰ এই চেনেলটো 800 কিলোমিটাৰ দীঘল আৰু ই ভাৰত আৰু মহাসাগৰক দক্ষিণ চীন সাগৰৰ সৈতে সংযোগ কৰে। ইয়াৰ আটাইতকৈ সংকীৰ্ণ ফিলিপট পইণ্টত এই জলদ্বীপটোৰ বহল 3 কিলোমিটাৰতকৈ কম। এইখিনি আপোনালোকে ইণ্ট্ৰডাকশ্যনখিনি ইমান নিলিখিলেও হ'ব, তথাপিও মই ভালকৈ বুজাই দিছোঁ কি কয় আপোনাক, তাৰপৰা কোনটো বিচাৰে সেইটো লিখি ল'ব। আৰু এইটো হ'ল মালাক্কাৰ মানচিত্ৰটো, আপোনালোকে যদি বিচাৰে লিখি আঁকি দিব পাৰে, কাৰণ আঁকি দিলে আপোনালোকৰ আনচাৰ ৰাইটিং আৰু অলপ শুৱনি হয় আৰু লগতে নাম্বাৰো পোৱা চান্স বেছিকৈ থাকে। আৰু যিখন আমাৰ ইণ্ডিয়া, এইখিনি এখন শ্ৰীলংকা, এইখিনি হ'ল সুমাত্ৰা আৰু এখন ইণ্ডোনেছিয়াৰ ছিংগাপুৰ, এইখিনি আছে। এই জেগাখিনিক কয় মালাক্কা, যিটো মালাক্কা এই জেগাখিনি হ'ল মালাক্কা দ্বীপপুঞ্জ, এইখিনি হ'ল অষ্ট্ৰেলিয়া। আৰু আপোনালোকে লিখিব, বিশ্ব বাণিজ্যৰ প্ৰৱাহৰ বাবে মালাক্কা জলদ্বীপৰ সম্পূৰ্ণ সমূহ অতি গুৰুত্বপূৰ্ণ আৰু কৌশলগত আৰু বাণিজ্যিকভাৱে কেইবাটাও কাৰণত গুৰুত্বপূৰ্ণ। এতিয়া যদি কৌশলগত গুৰুত্ব আপোনালোকে পইণ্ট হিচাপে লিখিব, কৌশলগত গুৰুত্ব, মধ্য প্ৰাচ্য আৰু পূৰ্ব এছিয়াৰ মাজৰ আটাইতকৈ চুটি সাগৰীয় পথ, যিয়ে এছিয়া, মধ্য প্ৰাচ্য আৰু ইউৰোপৰ মাজত পৰিবহণৰ সময় আৰু খৰচ হ্ৰাস কৰাত সহায় কৰে। এই কৰিডৰক জৰিয়তে বিশ্বৰ প্ৰায় 60% সামুদ্ৰিক বাণিজ্য ট্ৰেঞ্জিট হয় আৰু এছিয়াৰ 2টা মূল গ্ৰাহকৰ বাবে তেল যোগানৰ মূল উৎস চীন আৰু জাৰ্মান। দ্বীপসমূহত সামৰিক সম্প্ৰীতিৰ দ্ৰুত নিয়োগ বৃদ্ধি কৰি দক্ষিণ পূব এছিয়া আৰু মালাক্কাৰ জলদ্বীপত ভাৰতৰ কৌশলগত স্বাৰ্থ সুৰক্ষিত কৰিবলৈ 2001 চনত আন্দামান এণ্ড নিকোবৰ কামাণ্ড NCCNSC গঠন কৰা হৈছিল। আৰু আপোনালোকে এইটো এটা কিপন হিচাপে লগাব পাৰে, যিটো আন্দামান নিকোবৰ, এইখন NSC ANC, এইখন আপোনালোকে যিকোনো প্ৰশ্নত যেতিয়া ইণ্টাৰনেশ্যনেল এফেয়াৰৰ কথা আহে তেতিয়া আপোনালোকে এইটো এড কৰিব পাৰে এইটো কথা। অৰ্থনৈতিকভাৱে কাৰ্যক্ষম, ভাৰত মহাসাগৰ আৰু প্ৰশান্ত মহাসাগৰৰ মাজৰ ই আটাইতকৈ চুটি সাগৰীয় পথ আৰু নিকটতম বিকল্প সাগৰীয় পথতকৈ 1/3 অংশতকৈ অধিক চুটি। ইয়াৰ উপৰি ভাৰতক শক্তি আৰু খাদ্য সুৰক্ষাৰ দুৱাৰমুখো প্ৰদান কৰে। নেক্সট পইণ্ট আহিব, কূটনৈতিক গুৰুত্ব, মালাক্কা জলদ্বীপৰ জলদ্বীপ ভাৰতৰ এক্স ইট নীতিৰ লিকচপিন। প্ৰত্যাহ্বানসমূহ, চীনৰ উপস্থিতি, ভাৰতৰ মহাসাগৰ অঞ্চলত আৰু মূলতঃ মালাক্কা জলদ্বীপৰ পৰা চীনৰ নৌসেনাৰ অহৰহ উত্থান ঘটিছে। জলবায়ু পৰিৱৰ্তন, জলবায়ু দ্ৰুত পৰিৱৰ্তনৰ লগে লগে বিভিন্ন দ্বীপত সাগৰ জলপৃষ্ঠ বৃদ্ধি পাইছে। এইখিনি হ'ল, আৰু এইখিনি হ'ল প্ৰত্যাহ্বানখিনি। এতিয়া আমি জাষ্ট লাষ্টখিনি কনক্লুজনখিনি লিখিম। ভাৰতীয় বৈদেশিক নীতিৰ মূল লক্ষ্যসমূহৰ বাস্তৱায়ন কেইবাটাও কাৰকৰ ওপৰত নিৰ্ভৰ কৰিব। মূল কথাবোৰ হ'ল, দ্বীপপুঞ্জত আন্তঃগাঁথনিগত সুবিধাসমূহৰ সম্প্ৰসাৰণ সম্পূৰ্ণ কৰা আৰু আন্দামান নিকোবৰ দ্বীপপুঞ্জৰ অধীনস্থ ইউনিটসমূহক পৰিমাণগতভাৱে শক্তিশালী কৰা। ইয়াৰ দ্বাৰা ভাৰতে আঞ্চলিক জলসীমাত পূৰ্বতকৈ অধিক উপস্থিতি বজাই ৰাখিব পাৰিব আৰু বিশেষকৈ মালাক্কা জলদ্বীপৰ মূল জলপথৰ আশে পাশে টহলচাৰি অভিযান তীব্ৰতৰ কৰিব পাৰিব। ইমানেই আছিলে, আপোনালোকে ইয়াৰ পৰা ইণ্ট্ৰডাকশ্যনখিনি অলপ চমু কৰি লিখিব পাৰে আৰু যদি নিজেও কিছুমান কথা এড কৰিব বিচাৰে আপোনালোকে ৰিচাৰ্চ কৰি পেলাই এড কৰি দিব পাৰিব। আৰু এইটো এটা খুবেই গুৰুত্বপূৰ্ণ বিষয়, কাৰণ এইটো সুমাত্ৰা যেতিয়া গৈছিলে আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, তেওঁ এইখিনি কথাৰ অলপ আঙুলিয়াই দিছিলে, সেয়েহে এইটো এটা আহিব পৰা প্ৰশ্ন। আৰু ইণ্ডো স্পেচিফিক অৰ্থাৎ যিটো ভাৰতৰ পৰা আৰম্ভ কৰি প্ৰশান্ত মহাসাগৰ, সেইখিনি ৰিলেটেড যিখিনি ট্ৰিটি লগতে যি কথা ওলাই আছে বৰ্তমান কাৰেণ্ট এফেয়াৰ্ছ, সেইখিনি আপোনালোকে ভালকৈ চাব। আৰু চীনৰ ওপৰত আপোনালোকে ভালকৈ চাব, কাৰণ চীনে চবতকৈ অলপ অগ্ৰসাৰী ৰূপ, মানে এটা অগ্ৰসাৰী ৰূপ ধাৰণ কৰি আছে। এইটো এটা শীতল যুদ্ধ বুলি ক'ব লাগিব, শীতল যুদ্ধ চলি আছে ভিতৰি, সেয়েহে আপোনালোকে এইখিনি প্ৰশ্ন অলপ ভালকৈ চাব। ভিডিঅ'টো ইমানতে থ'লোঁ, যদি ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি বেলেগ বেলেগ প্ৰশ্নবোৰ আপোনালোকে চাব বিচাৰে GS-1, 2, 3, 4 ভিতৰত, আপোনালোকে ডেছক্ৰিপশ্যনৰ লিংকটো দিওঁ, আপোনালোকে তাত গৈ ডাইৰেক্ট চাব পাৰিব। আৰু এই ভিডিঅ'টো যদি ভাল লাগিলে লাইক কৰিব আৰু লগত শ্বেয়াৰ কৰিব। ধন্যবাদ।